বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টো হৈছে টেঙাফল যিবিলাক আমি সচৰাচৰ খাওঁ যেনে অমৰা, ৰবাব টেঙা, ঠেকেৰা টেঙা সেইবিলাকৰ কমন ইংলিছ ৱৰ্ড। ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আমাৰ প্ৰথম শব্দটো হৈছে কদৰ টেঙা, ইংলিছত ষ্টাৰ ফ্ৰুট। অমৰা খাবলৈ খুবেই টেষ্টি, ইংলিছত কোৱা হয় ইয়াক হক প্লাম, হক প্লাম। বন্ধুসকল শিলিখা চিনি পাইছেনে? ইংলিছত ইক নাট, ইংক নাট। আমলখি কোনে কোনে ভাল পায়নো বাৰু? ইংলিছত ইণ্ডিয়ান গুজবেৰি, ইণ্ডিয়ান গুজবেৰি। ঔটেঙা আই এম প্ৰিটি চিয়'ৰ ইয়াক সকলোৱে চিনি পায়, ইংলিছত এলিফেণ্ট এপল। ৰবাব টেঙা ইংলিছত পমেলো ফ্ৰুট, পমেলো ফ্ৰুট। বগৰী ইংলিছত ইণ্ডিয়ান জুজুবে, ইণ্ডিয়ান জুজুবে। লতা বেল ইয়াক ইংলিছত পেচন ফ্ৰুট বুলি কোৱা হয়। লেটেকু ইয়াক ইংলিছত বেকুলা বুলি কোৱা হয়। মৌচুমী ইংলিছত চুইট লাইম। মেলন, মাউস মেলন। আহোম বগৰী ইংলিছত পিচ, পিচ। জামুক ইংলিছত মালাবার প্লাম অর ব্ল্যাক প্লাম। নেমু টেঙা ইংলিছত লেমন। তেতেলি ইংলিছত টেমারিন্ড, টেমারিন্ড। বৰঠেকেৰা ইংলিছত গাৰ্চেনিয়া পেডন কুলেটা। ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াৰ কাৰণে বাই বাই, আপোনাৰ দিনটো যাতে শুভ হওক।